দমায়ই এ শুনা শুন ভাইটি এ কাষত দোকানখন পৰা মোক এ ফুলৰি আনি খোৱাবা আজি গুটি আরে 50 টকাৰ খোৱা মজা লাগি আছে অবো তুমি তুমি হৰু দাদা কিয় এনকে হেই কৰি থাকা নো কি হেই কৰি থাকা নো ইমান হাপ্তা হাপ্তি কি হৰ হা মৰি তুমি মই চলিম নিস্তা চলি কি দু কথা গেলা কয় মাই এ মায়ে মৰাৰ পাছত তোহাক দুটাক মইয়ে ডাঙৰ কৰা আৰু হেই চলি তোক আজি মোৰ লগত লেতি মেতি জৰে দিলি মোক মাথা বিষাইছে তাই মালিচ নেদে বৌ নেদি কোনে দিব